Via Mar, saiu da droga. Então, eu vou dar mais um pouco, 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 eu vou dar আৰু সেই নিমিত্তে আজি মিলিত হ'ল মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে আমাক সকলোকে বাজেটখনৰ ওপৰত কিছু গুৰুত্ব কৰিলে কিদৰে আমি কাম কাজখিনি সমস্যা ত্বৰান্বিত কৰিব লাগিব লগতে অহা সংক্ৰান্তিত আপোনালোকক সকলো হ'ব লাগে আমাৰ যি বিহু অসমীয়া বাপতিনা আমাৰ বিহু অনুষ্ঠান ৰখা হৈছে এই অনুষ্ঠান লাগি আমি কেতিয়া সমাপন কৰিব লাগিব আমি তেনেকুৱা ধৰণৰ চৰ্চা মানে আজি বিভিন্ন তেওঁ কি কৰি চাই দিব অসম বিধানসভাৰ হেডসকলৰ যি সন্মানীয় সদস্য হওক ফ্লৰত আমাৰ সহযোগী সদস্য হৈছে ইয়াত বিধায়কখিনিৰ লগত আপোনালোকৰ সম্পৰ্ক আৰু বাকী কৰিবলগীয়া হ'ব ফ্লৰত তেওঁলোক আমাৰ লগত থাকে চৰকাৰ তেওঁলোকে আমাক ছাপৰ্ট দিছে এইখন ৰাজ্যসভাৰ ইলেকশ্যনত তেওঁলোকে আমাক কৰি দিছে কৰিব বিচাৰকতো আমি নহয় চৰকাৰ তেওঁলোকে যিটো কৰিব তাত আমাৰ কিবা আৰ্গুমেণ্ট দিব লাগে আমি লিখিতভাৱে দিব পাৰিম সেইখিনি চাৰিওটা দলে বেলেগে বেলেগে দিব লাগে আৰ্গুমেণ্টখিনি আপোনালোকৰ একেলগে আপোনালোকে প্ৰেজেণ্ট কৰিব দল হিচাপে আমি দলত পৃথক পৃথকে দিয়া কাৰণ ইয়াততো নিজ নিজ দলৰ কথা আহিব সকলো দলক যিহেতু তেখেতসকলে ইনভাইট কৰিব সকলো দলৰ প্ৰতিনিধি তেওঁলোকে দিব পাৰিব ভাজপা নিজৰ মতে দিব অসম ইউ পি পি এল দলে ইউ পি পি এল যিটো সংখ্যা হ'ব সেই সংখ্যাৰ আধাৰত প্ৰতিটো সমষ্টিত জনসংখ্যা বা ভোটাৰক এতিয়া কি হৈছে যে বিহালী সমষ্টিত আমাৰ 1,30,000 ভোট আছে আকৌ জোনাই সমষ্টিত 3,60,000 ঠিক তেনে লাইক দিছপুৰ সমষ্টিত 4,00,000 ভোট মানে ইছগুৱাহাটীত ভোট বেছি আকৌ এনেকুৱা সমষ্টি আছে যে 1,30,000 সমষ্টি আছে যেনেকুৱা পানেৰী সমষ্টি পানেৰী সমষ্টিত ভোট কম মাজবাট সমষ্টিত আৰু কম 1,21,000 ভোট আছে এইবাৰ কি হ'ব এই ডিভিজন সমান হৈ যাব এইটো লৈ যাব সকলোতে মই ভাবোঁ 1,92,000 বা 1,90,000 পৰা 2,00,000 ভোটাৰ থাকে